নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ অসম ফিউচাৰ ইউটিউব চেনেল। আশা কৰোঁ আপোনালোকৰ খবৰ ভাল। তো আপোনালোকে নিশ্চয় জানিছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ BSc মেডিকেল টেকন'লজি বা ডিগ্ৰী ইন পেৰামেডিকেলৰ কাউন্সিলিঙৰ নটিচ আহি গ'ল। তো ইয়াৰে নটিচখন SSUHSৰ অফিচিয়েল ৱেবছাইটত নাই দিয়া। ইয়াৰে যিখন নটিচ আছে এই নটিচখন আপোনালোকে 14 ছেপ্টেম্বৰৰ নিউজ পেপাৰ, অসমীয়া প্ৰতিদিন, তাৰপিছত আছাম ট্ৰিবিউন এইবিলাক নিউজ পেপাৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। তো কাউন্সিলিঙত কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈকে মাতিছে সেই সকলোবিলাকৰ ভিডিঅ' আছে, আপোনালোকে চাই ল'ব পাৰিব। কাউন্সিলিং ডেটটো হৈছে 20 আৰু 21 ছেপ্টেম্বৰ তাৰিখ। তো কিমান কেণ্ডিডেটক মাতিছে বা কি কি ডকুমেণ্ট লৈ যাব পাৰিছে ইয়াৰে ভিডিঅ'ৰ লিংক ডিছক্ৰিপশ্যনত দি দিম। তো এই ভিডিঅ'টোত কাউন্সিলিঙৰ প্লেচ, তাৰপিছত কোৰ্চ কেনেকৈ ছিলেকশ্যন হয়, এডমিশ্যন প্ৰচেছ কি, এডমিশ্যনতে আপোনালোকে 18,000 টকা দিব লাগে নেকি, তো এইবিলাক কথা আলোচনা কৰিম। আৰু আপোনালোকে ইয়াৰে কোৰ্চত এডমিশ্যন লোৱাৰ আগতে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ ইয়াতে এটা আপোনালোকে ফাইন দিব লাগিব। এই ফাইনটো কেতিয়া দিব লাগে সকলোবিলাক তথ্য এই ভিডিঅ'টোত জনাম। তো ভিডিঅ'টোৰ প্ৰথমতে এইটো জনাই দিওঁ যে আপোনালোকে যদি নেক্সট ইয়াৰ নিটৰ এণ্ট্ৰেঞ্চ এক্সাম বা BSc নাৰ্ছিং বা বেলেগ লাইনৰ এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে বা দিম বুলি ভাবিছে আৰু এই কোৰ্চটো এৰি যাম বুলি ভাবিছে মাজতে, তেনেহ'লে এই কোৰ্চটোত এডমিশ্যন নল'ব। তো কেইদিনমান আগতে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ পৰা এখন নটিচ আহিছিল যে যদি আপোনালোকে BSc মেডিকেল টেকন'লজিৰ কোৰ্চটো আধাতে এৰি দিয়ে তেনেহ'লে আপোনালোকে কোৰ্চ ফিজ দিব লাগিব বা এটা ফাইন দিব লাগিব। এই ফাইনটো 75,000 টকা 75K দিব লাগিব। এই ফাইনৰ ওপৰত অলৰেডি ভিডিঅ' আছে, আপোনালোকে ওপৰৰ আই বটন নহ'লে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা চাই ল'ব পাৰিব। তো সেইটো ভিডিঅ' চাই ল'ব, তেতিয়া আপোনালোকে 75K ফাইনটোৰ কথা বুজি আহিব। এতিয়া নেক্সট কুৱেশ্যন, কাউন্সিলিং প্লেচ। তো কাউন্সিলিংটো ক'ত হ'ব? তো কাউন্সিলিঙৰ প্লেচ হৈছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ কনফাৰেন্স হল। তো এইটো SSUHSৰ গ্ৰাউণ্ড ফ্ল'ৰত আছে। তো আপোনালোকে তাত যাব লাগিব। তো আপোনালোকে গুগল মেপত GMCH আৰু SSUHS বুলি চাৰ্চ কৰি দিলে আপোনালোকে প্লেচটো পাই যাব। তো ইয়াৰে কনফাৰেন্স হলত আপোনালোকৰ ডকুমেণ্টবিলাক চেক হ'ব, সকলোবিলাক ডকুমেণ্ট ঠিকে আছে নে নাই, আৰু অফিচৰ কাৰণে NCL চাৰ্টিফিকেটখন লাগে। নেক্সট কোৰ্চটো কেনেকৈ ছিলেকশ্যন কৰিব লাগে, তো এইটো বহুতৰ কনফিউজ হয়। কোৰ্চটো আপোনালোকে নিজে চইচ কৰিব পাৰিব। তো কিন্তু ইয়াতে এটা কণ্ডিশ্যন আছে। তো আপোনালোকে কিবা এটা কোৰ্চ চইচ কৰিছে লাইক BMLT। তো BMLT কোৰ্চটো আপোনালোকে কোনোবা এখন কলেজত ছিলেক্ট কৰিছে, সেই কলেজখনত BMLT কোৰ্চটো আছে নে নাই সিহঁতৰ পৰা চেক কৰি দিব। যদি BMLT কোৰ্চটো সেইখন কলেজত নাই তেনেহ'লে বেলেগ এখন কলেজত থকা বুলি ক'ব। যদি আপোনালোকৰ সেইখন কলেজত ল'ব মন নাই তেনেহ'লে কোনখন কলেজত কি কোৰ্চ আছে তেওঁলোকৰ পৰা জনাই দিব। প্ৰথমতে সিহঁতে কোৰ্চটোৰ কাৰণে ছিট কেপাচিটি এভেইলেবল আছে নে নাই চাব। নেক্সট আপোনালোকৰ কেটেগৰী ৱাইজ ছিট এভেইলেবল আছে নে নাই চাব। নেক্সট যিখন কলেজত বিচাৰিছে সেই কলেজখনত ছিট আছে নে নাই চাই কিনে আপোনালোকক জনাই দিব। যদি সেই কোৰ্চটোত ছিট নাথাকে, বেলেগবিলাক কোৰ্চ আপোনালোকক দেখাই দিব। তো তাৰে পৰা এটা চইচ কৰিব লাগিব। তো চইচটো আপোনালোকে নিজে কৰিব পাৰিব। তো এনেকৈয়ে যি কোৰ্চ আছে কোৰ্চটো ছিলেকশ্যন হয়। তো কোৰ্চটোত যদি আপোনালোকৰ সন্তুষ্ট আছে তেনেহ'লে লৈ ল'ব, নহ'লে বেলেগ কোৰ্চলৈকে চাব। তো কোৰ্চ ছিলেকশ্যনৰ পিছত এডমিশ্যন প্ৰচেছ। তো এডমিশ্যন কেতিয়া হ'ব? তো যিহেতু এইটো DMEত নটিচ নিদিয়ে, SSUHSতে দিয়ে। তো ইয়াৰো এডমিশ্যনো SSUHSৰ থ্ৰু দিয়ে হয়। তো আপোনালোকক কোৰ্চটো ছিলেক্ট হোৱাৰ পিছত, আপোনালোকে ছিলেক্ট হোৱাৰ পিছত ইয়াতে এক্সট্ৰাকৈ প্ৰথমতে মেৰিট লিষ্ট নিদিয়ে। তো ছিলেক্ট হোৱাৰ পিছতে আপোনালোকক এটা টাইম দিব, 2-3 দিন টাইম দিব। তো আপোনালোকে ইয়াৰে 18,000 টকা এডমিশ্যন ফিজটো পে' কৰিব লাগিব। তো 18,000 টকাত আপোনালোকে কেছ পইচা দিব নালাগে। ইয়াৰে কাউন্সিলিং ফিজটো 750 টকা যেনেকৈ পে' কৰে SSUHSৰ অফিচিয়েল ৱেবছাইটত গৈ ফি কালেক্টত ষ্টুডেণ্ট কেটাগৰী ছিলেক্ট কৰি তাত যেনেকৈ ছিলেক্ট কৰে তেনেকৈ তাত এডমিশ্যন ফিজটো পে'মেণ্ট কৰিব লাগিব। তো এডমিশ্যন ফিজটো পে'মেণ্ট কৰাৰ পিছত এখন ৰিচিপ্ট আহিব। এই ৰিচিপ্টখন আপোনালোকে SSUHSত জমা দিব লাগিব। এই ফিজ পে'মেণ্টৰ টাইমটো SSUHSৰ পৰা ধৰি দিব। ইয়াৰ কাৰণে আপোনালোকক SSUHSে 2-3 দিন সময় দি দিয়ে। তো যদি আপোনালোকে কোৰ্চটো কমপ্লিট পঢ়িম বুলি ভাবিছে তেনেহ'লে ঠিকে আছে। যদি আধাতে এৰি দিম বুলি ভাবিছে তেনেহ'লে এডমিশ্যন নল'ব, কাৰণ 75,000 টকা এনেই যাব আপোনালোকৰ। এডমিশ্যন ফিজটো ৰিটাৰ্ণ কৰি দিয়া নহয়, তাৰে উপৰিও ফাইন হিচাপে 75,000 টকা 75K দিব লাগিব। তো এই ভিডিঅ'টোত এইখিনি আছিল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। তো ভিডিঅ'টো কিবা বুজি নাপালে কমেণ্ট কৰি জনাব আৰু আমাৰ হোৱাটছএপ গ্ৰুপত জইন হৈ ল'ব। ধন্যবাদ।